আমি জনাইছো দৰ্শকসকলক, মাৰ্ঘেৰিটাত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা, আৰু য'ত মহম্মদ জাকিৰ আলী খানৰ 10টাকৈ ভাড়াঘৰ জুইত সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। আৰু ARNT কোম্পানীৰ ভিনাৰ মিলৰ ওচৰত এই ভয়ংকৰ অগ্নিকাণ্ডটো সংঘটিত হৈছে। আৰু জুই লগাৰ প্ৰকৃত কাৰণ বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। স্থানীয় লোকে এটা শ্বৰ্ট চাৰ্কিটৰ সন্দেহ কৰিছে, আৰু কোনো লোকে LPG চিলিণ্ডাৰৰ পৰা জুই লগাৰ সন্দেহ কৰিছে। অগ্নি নিৰাপক বাহিনী গাড়ীখন ঘটনাস্থলীত উপস্থিত হৈ জুই নুমুৱাইছে, কিন্তু 10টা ভাড়াঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডত। আৰু সমগ্ৰ ঘটনাটোৱে মাৰ্ঘেৰিটা অঞ্চলত এক চাঞ্চল্যৰ সৃষ্টি কৰিছে। আৰু ইফালে মাৰ্ঘেৰিটা আৰক্ষী, মাৰ্ঘেৰিটা প্ৰশাসন আৰু মাৰ্ঘেৰিটা পৌৰসভা ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ বুজ লয়। আমি পুনৰবাৰ জনাইছো, মাৰ্ঘেৰিটাত এক ভয়ংকৰ অগ্নিকাণ্ডৰ যি অগ্নিকাণ্ডত মহম্মদ জাকিৰ আলী খানৰ 10টাকৈ ভাড়াঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। ARNT কোম্পানীৰ ভিনাৰ মিলৰ ওচৰত এই অগ্নিকাণ্ড সংঘটিত হৈছে। জুই লগাৰ প্ৰকৃত কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই। কোনো লোকে শ্বৰ্ট চাৰ্কিটৰ ফলত সন্দেহ হৈছে, আৰু কোনো লোকে LPG চিলিণ্ডাৰৰ ফলতে বিস্ফোৰণৰ ফলত জুই লগাৰ সন্দেহ কৰিছে। আৰু অগ্নি নিৰ্বাপক বাহিনী গাড়ীখন ঘটনাস্থলীত উপস্থিত হৈ জুই নুমুৱাবলৈ সক্ষম হয়, কিন্তু 10টাকৈ ভাড়াঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। আৰু এই সমগ্ৰ ঘটনাই মাৰ্ঘেৰিটা অঞ্চলত এক চাঞ্চল্যৰ সৃষ্টি কৰিছে। আৰু ঘটনাস্থলীত মাৰ্ঘেৰিটা আৰক্ষী, মাৰ্ঘেৰিটা প্ৰশাসন আৰু মাৰ্ঘেৰিটা পৌৰসভাৰ লোক উপস্থিত হৈ ঘটনাৰ বুজ লয়। মইতো বজাৰত আছিলোঁ, দোকানততো দোকানৰ মানুহ ফোন কৰিলে, সব ঘৰ জ্বলি গ'লে। ঘৰ আপোনাৰ এইফালে 4টা, এইফালে 3টা, 7টা, 3টা, 10টা ঘৰ আছিলে টোটেল। নাই নাই, মইতো দোকান আছিলোঁ, মই শুনিলোঁ ধৰা লগ চাইকেল লাগিলে গোটেই জুই লাগি না গুচি গ'ল। মই বজাৰত দোকান আছে মোৰ। মাৰ্ঘেৰিটাৰ পৰা মিথুন বৰুৱা, ৰিপৰ্ট এনিটাইম 24। আমি জনাইছো দৰ্শকসকলক, মাৰ্ঘেৰিটাত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা, আৰু য'ত মহম্মদ জাকিৰ আলী খানৰ 10টাকৈ ভাড়াঘৰ জুইত সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। আৰু ARNT কোম্পানীৰ ভিনাৰ মিলৰ ওচৰত এই ভয়ংকৰ অগ্নিকাণ্ডটো সংঘটিত হৈছে। আৰু জুই লগাৰ প্ৰকৃত কাৰণ বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। স্থানীয় লোকে এটা শ্বৰ্ট চাৰ্কিটৰ সন্দেহ কৰিছে, আৰু কোনো লোকে LPG চিলিণ্ডাৰৰ পৰা জুই লগাৰ সন্দেহ কৰিছে। অগ্নি নিৰাপক বাহিনী গাড়ীখন ঘটনাস্থলীত উপস্থিত হৈ জুই নুমুৱাইছে, কিন্তু 10টা ভাড়াঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডত। আৰু সমগ্ৰ ঘটনাটোৱে মাৰ্ঘেৰিটা অঞ্চলত এক চাঞ্চল্যৰ সৃষ্টি কৰিছে। আৰু ইফালে মাৰ্ঘেৰিটা আৰক্ষী, মাৰ্ঘেৰিটা প্ৰশাসন আৰু মাৰ্ঘেৰিটা পৌৰসভা ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ বুজ লয়। আমি পুনৰবাৰ জনাইছো, মাৰ্ঘেৰিটাত এক ভয়ংকৰ অগ্নিকাণ্ডৰ যি অগ্নিকাণ্ডত মহম্মদ জাকিৰ আলী খানৰ 10টাকৈ ভাড়াঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। ARNT কোম্পানীৰ ভিনাৰ মিলৰ ওচৰত এই অগ্নিকাণ্ড সংঘটিত হৈছে। জুই লগাৰ প্ৰকৃত কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই। কোনো লোকে শ্বৰ্ট চাৰ্কিটৰ ফলত সন্দেহ হৈছে, আৰু কোনো লোকে LPG চিলিণ্ডাৰৰ ফলতে বিস্ফোৰণৰ ফলত জুই লগাৰ সন্দেহ কৰিছে। আৰু অগ্নি নিৰ্বাপক বাহিনী গাড়ীখন ঘটনাস্থলীত উপস্থিত হৈ জুই নুমুৱাবলৈ সক্ষম হয়, কিন্তু 10টাকৈ ভাড়াঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। আৰু এই সমগ্ৰ ঘটনাই মাৰ্ঘেৰিটা অঞ্চলত এক চাঞ্চল্যৰ সৃষ্টি কৰিছে। আৰু ঘটনাস্থলীত মাৰ্ঘেৰিটা আৰক্ষী, মাৰ্ঘেৰিটা প্ৰশাসন আৰু মাৰ্ঘেৰিটা পৌৰসভাৰ লোক উপস্থিত হৈ ঘটনাৰ বুজ লয়। মইতো বজাৰত আছিলোঁ, দোকানততো দোকানৰ মানুহ ফোন কৰিলে, মই সব ঘৰ জ্বলি গ'লে। ঘৰ আপোনাৰ এইফালে 4টা, এইফালে 3টা, 7টা, 3টা, 10টা ঘৰ আছিলে টোটেল। নাই নাই, মইতো দোকান আছিলোঁ, মই শুনিলোঁ ধৰা লগ চাইকেল লাগিলে গোটেই জুই লাগি না গুচি গ'ল। মই বজাৰত দোকান আছে মোৰ। মাৰ্ঘেৰিটাৰ পৰা মিথুন বৰুৱা, ৰিপৰ্ট এনিটাইম 24।